বহুত এতিয়া ভাল লাগিছে আৰু মোৰ কষ্টৰ ফল মোৰ এতিয়া কষ্টৰ ফল মই পাইছোঁ বুলি ভাবিছোঁ আৰু খুব ভাল লাগিছে মোৰ বহুত ভাল লাগিছে কষ্ট কৰিছিলোঁ যেনেকৈ মানে তেনেকৈ পাইছোঁ বুলি ভাবি লৈছোঁ আৰু আসাম কমাণ্ডো বেটেলিয়ন আপোনাৰ ভাইবা দিছিলোঁ তেজপুৰত ফিজিকেল দিছিলোঁ আপোনাৰ বেটেলিয়ন গেমত লখিমপুৰ 13 বেটেলিয়ন নীলাবাৰে অনুভৱ বহুত ভাল লাগিছে দিন হাজিৰা কৰে আজি দুবছৰ তিনিবছৰ আগৰ পৰাই কৰি আছিলোঁ অসম চৰকাৰক ধন্যবাদ জনাইছোঁ স্বচ্ছ আৰু নিশাৰ বাবে চাকৰিটো দিয়াৰ বাবে মই বহুত এতিয়া ভাল লাগিছে আৰু মোৰ কষ্টৰ ফল মোৰ এতিয়া কষ্টৰ ফল মই পাইছোঁ বুলি ভাবিছোঁ আৰু খুব ভাল লাগিছে মোৰ বহুত ভাল লাগিছে কষ্ট কৰিছিলোঁ যেনেকৈ মানে তেনেকৈ পাইছোঁ বুলি ভাবি লৈছোঁ আৰু আসাম কমাণ্ডো বেটেলিয়ন আপোনাৰ ভাইবা দিছিলোঁ তেজপুৰত ফিজিকেল দিছিলোঁ আপোনাৰ বেটেলিয়ন গেমত লখিমপুৰ 13 বেটেলিয়ন নীলাবাৰে অনুভৱ বহুত ভাল লাগিছে দিন হাজিৰা কৰে আজি দুবছৰ তিনিবছৰ আগৰ পৰাই কৰি আছিলোঁ অসম চৰকাৰক ধন্যবাদ জনাইছোঁ স্বচ্ছ আৰু নিশাৰ বাবে চাকৰিটো দিয়াৰ বাবে